ওইখানে হাডায় বইয়েছে কুলু কুলু হাত ধরে, কোট কোট গইয়েছে, কেনেকৈ গইয়েছে, মুঠতে ওইখানে বইয়েছে ধুনিয়া গৈ। আৰু যেতিয়া নদীত ঢল আহে, ঢল আহিলে তো দেখিছে কেনেকুৱা এটা ধ্বংসলীলাৰ সৃষ্টি কৰি নিয়ে এই নৈবিলাকে। আমাৰ এইখন দিহিং নৈ, মৰা দিহিং বুলিও কয়। তো দিহিং নৈখন বাৰিষা কালত প্ৰায় কেতিয়াবা ঢল আহে, কেতিয়াবা কমে পানীটো। আৰু যেতিয়া ঢল আহে তেতিয়া নৈপাৰৰ যিবিলাক মাটি আছে নাই, মাটিবিলাক সহায় নি বহুতক খেতি কৰিব নোৱাৰা কৰি দিয়ে। আৰু দুই চাৰি বছৰ পিছত মাটিখিনি উলিয়াই দিয়ে যদি দহা হৈ যায় বা শিল বালি থাকে তাত, এনেকুৱা হৈ যায়। কিন্তু নৈখনেই আমাৰ ইয়াতে এটা নৈপৰীয়া ধুনীয়া এটা সৌন্দৰ্য বিৰাজ কৰি থাকে, ভাল লাগে নৈখনত এনেকৈ বহি থাকি। মই নদীৰ পাৰত আহিছোঁ আজি এটা মানে কি সৌন্দৰ্য উপভোগ কৰাৰ কাৰণে। নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আৰু মই দুপৰীয়া টোপনি মাৰি উঠি ভাবিলে এপাক নৈপাৰলৈ যাওঁ। যিদিনাখন আহিছিলোঁ মানে কি জপৰ ফালে গৈছিলোঁ, সেইদিনাখন ভিডিঅ'টো মই বনাইছোঁ। নদীখন পাৰ হৈ গৈছিলোঁ, এইখনত ইমানতকৈ পানী বহুত বেছি আছিলে, বহুত বেছি মানে বহুত বেছিও নহয়, তাতকৈ কিছু বেছি আছিলে। তো এজোপাত কিবা এটা কামৰ কাৰণে গৈছিলোঁ, ভিডিঅ'টো বনাইছোঁ, আপলোডকো দিছোঁ, আপোনালোকৰ কিছুমানে নিশ্চয় চাইছে। তো সাঁতুৰি যোৱাতে মানে কি পাৰ হৈ যোৱাতে মই ভিডিঅ'টো বনাব নোৱাৰিলোঁ, কিয়নো মোবাইলটো ধৰি পানীত সাঁতুৰি বিৰাট খাৰ পানী দেখিছেনে কেনেকৈ বৈ আছে। ইয়াত কৰি আৰু বহুত হাৰ আছিলে, সেইকাৰণে ভিডিঅ'টো মই বনাব নোৱাৰিলোঁ, কাৰণ হাৰ আছিলে। তো তথাপিও মই নদীখন পাৰ হৈ গৈ এনেকৈ পাৰ হৈ যোৱা বুলি ভিডিঅ'টো আপলোড কৰিছোঁ, ভিডিঅ'টো দেখুৱাইছোঁ। তো নদীখন আমাৰতো নৈপৰীয়া যিসকল ৰাইজ আছে তেখেতসকলে জানে নৈখন একেবাৰে হিমালয় পাহাৰৰ পৰা, হিমালয় পাহাৰৰেই দেখিছেনে অলপ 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 অলপ। আজি মেঘে ঢাকি ৰাখিছে, মেঘে ঢাকি ৰাখিছে কিছু পৰিমাণেহে দেখা পায় নে। তো সেই পাহাৰৰ পৰা বুঢ়াদিয়া নৈ হিচাপে তাৰ পৰা বৈ আহিছে, বুঢ়াদিয়া নৈ হিচাপে বৈ আহি ইয়াত কিছুমান মথাউৰি বান্ধি গেট বান্ধি আমাৰ যি কৃষক ৰাইজ আছে, কৃষক ৰাইজে ইয়াৰ পৰা পানী খেতিত ব্যৱহাৰ কৰে, খেতিয়কসকলকো এই নদীটো সহায় কৰি আছে সেই দিশেদি। কিন্তু বানপানী ধৰ আহিলেতো আৰু আমি সকলোৱে দেখা পাওঁ কি কণ্ডিশ্যন হয়। তো ভিডিঅ'টো মই সেনেকৈ বনাইছিলোঁ। আৰু এই নৈৰ বুলিয়ে নহয় প্ৰত্যেকখন নৈৰে নৈৰে ধৰ্ম এটা কি এই খহনীয়া গৰা খহনীয়া গৰা খহনীয়াটো এটা নৈবিলাকৰ ধৰ্ম। তেওঁলোকে এইটো কাম কৰিবই যেতিয়া নদীত পানী অজস্ৰ আহি যায়। আৰু মাছ কিন্তু একেবাৰে কম আহে আমাৰ ইয়াত, মাছ খুব কম আহে। আৰু অজস্ৰ পানী থাকিলেতো মাছ কেনেকৈ ধৰিব নদী হিচাপে, কম পানী হ'লে দুটা এটা ভাঙনা মাছ পায় দেখিছে আপোনালোকে, মোৰ ভিডিঅ'ত দুটা এটা মাছ পোৱা ভিডিঅ' সেনেকুৱা আছে, আমিতো সেইগিলা চাব পাৰে। তো নদীখন নদ কাষত বহি নৈৰ কুলু কুলু শব্দত সঁচাই আপোন পাহাৰা হৈ যায় একেবাৰে, চববিলাক পাহৰি যেন নৈখন কাষত বহি আছোঁ থকাকৈ। আৰু সেইকাৰণে নৈৰ কাষত আহি এই ভিডিঅ'টো শ্বুট কৰি আছোঁ। আৰু এই নদীখনৰ এটা বিৰাট মোৰ কাৰণে এটা বিৰাট ডাঙৰ কথা কি, মোৰ জন্ম হৈছিল এই নদীখনৰ বৰ্তমান ঠিক মাজতে, এই ইমানখিনি দেখুৱাই আছিলোঁ। এই যে কণাকে কৰিতো মানে ভাঁজটো আছে, ভাঁজটোৰ অলপ মানে আগত প্ৰায় এইখিনি মিনিট, এই যে পানীখিনি দেখিছে এইখিনি এইখিনি মানে ঠিক এইখিনি মিনিটে এইখিনি মিনিটে মোৰ ঘৰ আছিলে, মানে দেউতাৰ ঘৰ আছিলে, দেউতাৰ ঘৰ আছিলে। তাৰপিছত এনেকৈ ঢল আহিয়ে
ঠলা হি উটুয়াই লৈ গৈছিল। তাৰপিছত আমি সেই ঘৰত যাই গাঁৱত বাস কৰিছিলোঁ। তো নদীখনত য'ত জন্ম হৈছিল হয়তো এতিয়া তাৰ মোৰ কোনো চিনচাবেই নাই, মাথোন মোৰ তাত জন্ম হৈছিল বুলি মই জানিব পাৰিছোঁ। তো তাৰ পৰা খুবেই ভাল আছিলে। তাৰ এটা কাহিনী মই কওঁ, নদীত মোৰ এটা কাহিনী মনত আছে। যেতিয়া মই নদীত আছিলোঁ, মই প্ৰায় হয়তো 5-6 বছৰমান বয়স আছিলে কিজানি, 5-6 বছৰমান যেতিয়া বয়স আছিলে, তেতিয়া দেউতাই মানে বাবাই, বাবা বুলি কওঁতো দেউতাক, বাবাই গধূলিক যাব মানে সন্ধিয়া বজাৰত যাব। বজাৰত যোৱাৰ মই গম পাইছোঁ যে দেউতা বজাৰত যাব, যে বজাৰত গ'লে মোক বোলে কি কিবা আনিব। মোৰ মনে কৈ আছে দেউতাক, আৰু মই কৈ আছো বাবা মোক কিবা আনবি, বাবা মোক কিবা আনবি। মই পিছে পিছে আহি আছোঁ, দেউতাই মোক একো ৰিপ্লাই দিয়া নাছিল কাৰণে মই পিছে পিছে আহি আছোঁ। আহি আহি কিছু মানে দূৰ পাইছোঁ আৰু, এনেকৈ কিছু বেগে আহি আছোঁ। এনেকৈ ৰাস্তা ইফাল ফালেদি ৰাস্তা আছিল, এনেকৈ এনেকৈ ৰাস্তা আছিল। তো এই ৰাস্তাটোৰে মই যেতিয়া আহি আছোঁ, দেউতা মোক দেখা পালাক মানে এইটো পিছে পিছে আহি আছে। তো ধৰি বম পিটন লগাই দিলে নহা, তাৰপিছত আছে নিজেঠি আছিলে। জেঠিটো বৰ্তমান জীয়াই আছে যদিও খুব বৃদ্ধ অৱস্থা পাইছে বৰ্তমান। তো তেওঁ মোক দেউতাৰ মাৰৰ পৰা কিছু বচাইছিলে আৰু, মানে জেঠিহঁতৰ ঘৰত ওচৰতে আছিল, আমাৰ ওচৰতে আছিল। দেউতাৰ মাৰৰ পৰা কিছু বচাই নি মোক ঘৰত থৈছিলে। সেই কাহিনীটো বিৰাটেই এক সাংঘাটিক মনত থকা কাহিনী, স্মৃতি হিচাপে তাত থকা অৱস্থাত মই সেই কাহিনীটো মাত্ৰ মনত আছিল। বাকী আৰু আৰু এটা কি আছিল, এনেকুৱা পানী আছিল, আমাৰ এনেকুৱা পানী আছিল আৰু আমাৰ আইও সাঁতুৰিব জানিছিল। নদীখন আছিল যিহেতুকে আমাৰ গাঁওখন তাত আছিল, তাৰে কিছু আগত আগে দি আছিল নদীখন, আৰু নদীখন যিটোকে আগে দি আছিল আইয়ে সাঁতুৰিব জানিছিল। মই সৰু আছিলোঁ আৰু আইয়ে এনেকৈ সাঁতুৰি গৈ মানে ভাহি গৈছিল। সাঁতুৰিব যিহেতুকে জানে, ভাহি যোৱাত কি আপত্তি আছে, সাঁতুৰি গ'ল আৰু। মই আৰু ভয়তে আহি ভাহি গ'ল, ভাহি গ'ল। মোৰ খুব ভয় লাগিছিল, বা আহি সাঁতুৰি আহিল দেই, তেতিয়াহে ভাল লাগছে আৰু মোৰ, বা আহি সাঁতুৰি চাই মানে আৰু পাৰ হৈ আহিল। তাৰপিছত আৰু লাহে লাহে মই অলপ চলপ সাঁতোৰা আৰম্ভ কৰিছিলোঁ। যেতিয়া মই শুৱালকুছি গৈছিলোঁ তেতিয়াহে মই ভালদৰে সাঁতোৰা আৰম্ভ কৰিছোঁ। ভালদৰে মানে ভালকৈ সাঁতুৰিব নাজানে, নাই অলপ চলপ সাঁতুৰিব জানো আৰু, পটককৈ ভাগত ধৰিছে। আমাৰ বেছি প্ৰেক্টিচ কৰি নাথাকোনা, সকলো কাম প্ৰেক্টিচ কৰি থাকিলে তো ভালদৰেই কৰিব পৰা হয়। আমি আৰু ফৰ মাৰা, চব ফৰ মাৰা, না কিতাপ পঢ়াত ভাল আছিলোঁ, না বোলে খেলাত ভাল আছিলোঁ, না বোলে না বোলে কিবা ফৰ মাৰা, ফৰ মাৰাকেই ফৰ মাৰাই হৈ আছোঁ আৰু। তো এতিয়া মই সেনেকৈ সেই ঘটনা দুটা মনত আছে, আইৰ লগত বাবাৰ লগত। বাকী আৰু ডাঙৰ হোৱা অৱস্থাটো আৰু ঘৰত কিছু কথা মনত থাকি যায় ন, সেইখিনি কথা মনত আছিলে।